মানে ইয়াৰ কাম এতৰে মুখ ধৰলৈ এ হাড় গৰৰ মুখত এনেকৈ পুৰি আছে ঐ গেছে কি মন মাৰি আছ তই কোঠাই নুগুবি মোক কেন মই ইয়াৰ পৰা নাযাঙে মই এতেই থাকি ইয়াৰ পৰা নাযা বল ঘৰৰ ভিতৰত বল নাযাং খুকী কুকুৰে মইখন ঘৰবে খেন্দা ঠাণ্ডা কৰিছে হা তনে থাকাটো কুকুৰ বা পাৰা নাই নালাৰ বিয়ে মোক সেইদৰে বিৰাট খঙলছি তো কোৱা মানে কৈ থাক মইতো কোৱা নাই ঘৰৰ পৰা ওলাই যাবা ইখান ঘৰত মই ইমান কষ্ট কৰিলো এতিয়া চাপি খোৱা সুখী কুকুৰটোৱে মোক এতিয়া খিদবা পাৰা হ'ল মই থাকোঁতে ইমান চিন্তা কৰিব নালাগে কান্দা বন্ধ কৰচোন কান্দা বন্ধ কৰোঁ বুলি কৰিব নোৱাৰি নহয় নিজে বন্ধ হ'লেই হ'ব অগেষ্টে কি এটা কথা গম পাইছা নাই কওঁ এই কালিৰ পৰা আমাৰ ঘৰৰ শ্বুটিং আৰম্ভ হ'ব কি কোৱা কালি বে শ্বুটিং হ'ব অঁ টেনটোন চাৰাটো আমাৰ ঘৰত থাকিব নে অঁ থাকিব সঁচাই থাকিব সেইটো থাকিব পিছিয়ালে মই কালিৰ পৰা ঘৰতে নাথাকোঁ ঘৰত নাথাকা কিয় ন মা কচম টেনটন চাৰে জিলিপিৰ ঘৰত যিহে কথা বুজাইছি এ মোৰ শুকান মই মুখখন চাৰক দেখিবাই লাজ লাগব হে তেৰে লাজ লগা কামবিলাক নো কিয় কৰ তই ৰচোন ৰ পিছে ক'তনো যাবি তই ক'তনো যাম আৰু মই নিজৰ বুলি ক'বাৰ গ'লে ঘৰ এখানেই আছে সদা সৰু ঘৰত যাম হে তেৰে আকৌ ভোজাৰ ঘৰত যাব ওলালি তই লাজ নাই যে যাবিতো যাবি দাদা আকৌ উল্টা পুল্টা নকৰবি হ'ব দে চাহাব ফাটলা আৰু ফাটব নেকি নাই বোমা ফাটা দিব পাৰো চাকালে কালা চাকালে কালা চিংকিলে কালা চিংকিলে গিলি চুকিলে কাপা চিকিলা জি সব খাই নোহোৱা কৰিছে ফটা শহুৰ অঁ যোৱাই দেখোন অঁ কিয় আহিলি পিছে হা ঘৰত কাজিয়া পেচাল কৰি আহিছে নেকি কৰা নাই মই দুদিনমান থাকাকৈ আহিছোঁ অ হয় নেকি সঁচাই থাকিবি দিবা আৰু নিজৰে ঘৰ আমাৰ ঘৰত যেতিয়াত লাগে শ্বুটিং চলি থাকিব অঁ যেতিয়াত লাগে মই ইয়াতে থাকিম ইয়াতে থাকিবি এ বেং তই শ্বুটিঙৰ বাহানা বনাই পেলাই ঘৰত কিবা কাজিয়া হেঁচা কৰি অহা নাইতো মা কচোন একো কৰা নাইয়ে মই তাৰমানে টেনচন চাৰাতে আমাৰ ঘৰত যাব নহয় মোৰ সিন্দাৰ আগত মোৰ মুখখন দেখাবাই লাজ লাগছি অ সেইকাৰণেহে আহিছোঁ দে ভাল কৰছা দে পিছে জিলাপি ভালে আছে না বাবু ভালে আছে আমি যেনেকৈ পূজাৰ পৰা জিলাপিবিলাক মৰমত আনো আনি কিনে ভৈয়ামত সজাই থোৱাৰ নিচিনা সুমি থৈ দিছোঁ হয় নেকি অ মোৰ জয়াইটো হে বেং অ কৃষ্টি তই যদি ভণ্টিক ভৈয়ামতে ভৰাই ৰাখছ ভণ্টিনো কিনকে জীয়াই থাকবই নহে কথা কথাটোহে কৈছোঁ অ হয় নেকি অ কৃষ্টি তোক কিন্তু লাষ্ট ৱাৰ্নিং দিছোঁ তই যদি আমাৰ ভণ্টিৰ লগত কিবা যদি উল্টো পাল্টা কৰা তোৰ কিন্তু নিজৰে বিপদ হ'বই পাৰি হেই আলহী মানুহক নে এনেকৈ দম দি থাকিব পাৰি না হয়তো ঐ বাবু আহ ভিতৰলৈ যাওঁ আহ গুচোঁ যা অ নাজানো আৰু শ্বুটিঙৰ বাহানা বনাই কি উল্টো পাল্টা ৰূপ ধৰছি মানে দেখোন কথাতে কয় যে এটা গৰু যাৰ হাং পঠে তাক মোৰ সেনেকুৱাই হৈছে এটা ল'ৰা আৰু হৈ ঘূৰি ফুৰিব খালি কাণত এডাল সোমাই ল'ব লৈ পেলাই জেং পাং মাৰিব নিজে কষ্ট কৰি মৰিব লগা হৈছে অলপতো সহায় কৰিব পাৰে ফটা শহুৰ ইমান অনবৰতে কাম কৰি থাকা তই বুঢ়াকে বিচনা দীঘল দি কিনে শুই থাকিব লাগে অ বেমাৰ পাতি নহ'লে কেনেকৈ শুই থাকিম বুঢ়া হ'লে দেখোন চবৰে বেমাৰ হৈয়ে তোৰ সেই বেমাৰ নাই নেকি আমাৰ দেখোন চাহবোৰ কিমান বেমাৰ মানুহ ভাল কৰা মিস্ত্ৰীকেইটা কি বেমাৰ ধৰবই নৰে অ মোৰো হ'ব লাগছিল অ এ বেং কাৰণো কি বেমাৰ ওলালা ঐ বাৰু ইগলা কথা এতিয়া বাদ দি অ ভাদাৰ লোকেল মাছ অলপ পালোঙে তাকে লৈ আহিলোঙে বেং মা কচোন মাছনো কাই খাব ঐ মইতো লোকেল মুৰ্গীহে খাম না মুৰ্গীয়ে মুৰ্গী কালি খাবি দে আজি দেখোন মাছ আনলাকে এই মাছটো কাই নাখাওঁ বুলি কৈছি মাছো খাম মুৰ্গীও খাম অ এ বেং দুটা দুটা বস্তু খাবি অ ভাদাৰ হা নহ'লে এটা কাম কৰ কি এই মুৰ্গী ডিমকে উহাই দিবি নাখাং
কি দুটো হলি খামো ঐ জয়ার কানে মুরগি এটাকে মাননি যা হবু দে ও র ও ভাদার হ্যাঁ মেল টুক মারিম না ফিমেল টুক মারিম কি কলে এ তে মুটা টুক মারিম না মাইকি টুক মারিমে ও মাইকি টুক মারলে দেখুন বিধা নেই বন্ধ হই যাব সেখানে দুটো কো মারো ন হলি এরারি হয়ে যাব না কি দুটো কো মারিম ও মই তন্দর কিবা খরজয় ন হয় না কি জানবা লাগে না কোঠা গিলা এ আইনা খান দিছো ও লক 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 তলিচলিবোৰ ৰেডি কৰিছেনে হৈছে ছাৰ আমাৰ কেতিয়াবাই ৰেডি কি হ'ল আৰ্টিষ্ট এতিয়ালৈকে ৰেডি হোৱা নাই যে অঁ ৰেডি হোৱা নাই নেকি মানে এই স্ক্ৰিপ্টটো এতিয়াহে দিছে মানে কি ক'ম আৰু তিনিটা বাজি গ'ল বুজিছেনে কি হ'ব আৰু কি যে হ'ব চব হৈ যাব অঁ হেৰি নহয় ৰেডি হৈছা হৈছো চব ঠিক ঠাক আছেতো একদম আচ্ছা চাওঁ থিয় হোৱাচোন চাওঁ লচুন থিয় হোৱা থিয় হোৱা ঠিক আছে ঠিক আছে এতিয়া এইটো লোৱা দেখিছেনে ডাইলগটো এই ডাইলগটো ইয়াৰ পৰা এইখিনি মুখস্থ কৰা ইয়াৰ পৰা ইয়ালৈ ইয়ালৈ মুখস্থ কৰা দেই বাকী ক্লজত যাব এইটো হ'লে হ'ব চিন্তা নাই আচ্ছা এই এওঁ কোন মোৰ মম মোৰটো গৰম কৰি দিলে ঐ কচোন ক এইটো ক এইটো ক মাত যৌৱনে আমনে কৰে হৈ লাহৰি পুকুৰ মাজত ৰাখিছো সদায় ৰাতি ৰাতি এই মৰম তোৰ বাবে ইমান মৰম কিয় লাগে থাকিব তই বেকৰ পৰা ধুনীয়াকৈ লাইটটো দিবি হা আৰু তই ফ্ৰণ্টৰ পৰা অকল ৰিফ্লেক্টৰটো হা মুভমেণ্ট কৰিবি কেৰেক্টাৰটো মুভমেণ্ট কৰিব তো কেৰেক্টাৰটো মুভ কৰাৰ লগে লগে তোৰ ৰিফ্লেক্টৰ মুভ কৰিবি আচ্ছা কেমেৰামেনটো মই এটা কথা বুজাই দিওঁ হা ভালকৈ শুনি ল'বি গোটেইকেইটাই তাতে এক্টৰ এক্টৰিনকেইটাই বহি থাকিব হয় না কেমেৰাটো এনেকে ধৰবে কেমেৰাটো ধৰি এনেকা এনেকা ঘূৰাবে ভালকৈ কৰবি বস্তুবিলাক যে দেখাত ভাল হয় না আপুনি কোন হয় মই মই এই মেইনমেন বুলি ধৰি ল'ব পাৰা ইয়াৰে ডিৰেক্টৰ কোন ডাইৰেক্টৰ মানে ডিৰেক্টৰ মানে পৰিচালক পৰিচালনা কোনে কৰি আছে পৰিচালক এইটো কথা এইটো কথা মানে পৰিচালক হ'ল আমাৰ পুটুকাই পানীৰ যোগান যোগান ধৰি আছে আৰু হিৰিহীন কোঠা দেচন দাদা নমস্কাৰ কৰিছোঁ আপুনি একদম মোক কামুৰি দিব আপুনি ইয়াৰ পৰা যাওক কামুৰিছ মানুহে মানুহক কামুৰি নেকি কি কোঠাবিলাক যে কোৱা ঐ এইফালে আচোন ৰ ভালকৈ ধৰিব লাগিব এনকা এনকা কৰি ধৰি এনকা এনকা লৈ থাক পালাব তাৰপিছত ঐ হৈ হৈ কেমেৰাটো লৈ গেলি কিয় শাসন মেইন মানুহটোকে জিৰ বনাই দিলাক থৈ কিনকানে মানুহ থৈ এই পাগলী চিনেমাখনত নহয় প্ৰস্তুতি পৰশৰ নয়ন নিৰ্বেন আৰু ধ্ৰুৱ বহুত ভাল ভাল অভিনেতা অভিনেত্ৰী আছে যে কচাম চে চাবা যাব লাগিব ক'তনো চাবি বানাইছি আমি যদি নাচাওঁ কাই চাব আৰু আমি চালিহে নতুন নতুন বস্তু গিলাখান উলিয়াব আৰু গোটেইকেইটা ভাল ভাল অভিনেতা অভিনেত্ৰীয়ে
রসুন কিটা বাবা জামুই খান কিটা বাবা ওর আতে লিখে রাখব না হয় 4 নভেম্বর 4 নভেম্বর রাতি না দিনত বা হেত তেরিকা রাতিও লাগাবো দিনতো লাগাবো নহয় রাতি হলে মই দেখা না পাং যে লোক তো দিনত ছাবি ও রসুন আতা কাম কর র আখান ম লৈ যাও দে আমার সক রুবুলকার দোকানৰ গৰ মাত দিম যাও দে বা কসম দিব পাগলি ভাল লাগিব একেবাৰে গুণে গুণে আছে।